যেহেতু মাঘৰ বিহুৰ উৰুকাৰ প্ৰায় ওচৰ পাওঁ পাওঁ বোলো আজি বন্ধৰ দিন, তাক বোলো কিবা খৰিখাৰ পাওঁ নেকি বুলি এপাক ওলাই আহিলো। তাৰপৰা ওচৰৰ পাৰটোলৈ আহিলোঁ, আহি পেলাই একপাক চাওঁতে দেখিলোঁ ওপৰত দেখোন এটা সাপ আছে। আৰু সাপ মানে দেখিছোঁ দেখোন অলপ ডাঙৰেই, প্ৰথম অজগৰ বুলি অনুমান কৰিব পৰা নাছিলোঁ। তাৰপিছত দ্বিতীয়তে আপোনাৰ চালোঁ এবাৰ অকণমান লৰচৰ কৰা নিচিনা দেখা পালোঁ। তাৰপৰা ওচৰৰ আমাৰ দেউতা আৰু ভাইটি আহিছে, তেওঁলোকক ক'লো এইটো সাপে নেকি সম্ভৱ অকণমান লৰচৰ কৰিছে। প্ৰথম অৱস্থাত দেউতাই ক'লে এডাল মৰা সাপেই নেকি, বোলো নাই একপাক গ'লে চোৱা ভাল হ'ব নেকি। তাৰপিছত দেখিছোঁ অকণমান লৰচৰ কৰিছে, তাৰপিছত দেখা পালোঁ হয় অজগৰে হয়, অলপ সৰু যেনিবা প্ৰায় 8-9 ফুট ওজনৰ হ'ব আৰু ওজনো প্ৰায় 20-25 কেজিৰ ভিতৰত সম্ভৱ হ'বগৈ। তাৰপিছত আমি ফৰেষ্ট অফিচাৰক আপোনাৰ যোগাযোগ কৰিলোঁ, তেওঁলোকে বৰ্তমান কিবা ৰাওনামুখত সম্ভৱ কিবা গঁড় এটা সন্দৰ্ভত ব্যস্ত আছে, ওচৰৰ হাওজান আৰক্ষী চকীত জনালোঁ। তেওঁলোকো বৰ্তমান আহি উপস্থিত হৈছে, চাওঁ এতিয়া তেওঁলোকে কি কৰে। তেওঁলোকৰ হাতত আমি চৰকাৰৰ পক্ষ এটা গতাই দিছোঁ। দাদা কত পালে অকণমান কৈ দিয়ক। এই ইয়াৰ হাততে ওলাইছে, কিবা গছ কাটিবলৈ আহিছে। কোনে দেখিছিলে? কোনে দেখিছিলে? দেখিছিলে মই খতি।